আজি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থা উদ্যোগত আৰু আমাৰ অসম উন্নতি সভা কলিয়াবৰ জিলা সমিতিৰ সহযোগত আমি নিজ চিলাবন্ধা গাঁৱৰ শিপিনী গাঁৱত থলুৱা যি গামোচা উৎপাদন সেই থলুৱা গামোচা উৎপাদনৰ কাৰণে আমি আজি সূতা বিতৰণ কৰিছোঁ। আমি কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই আজি কেইবাবছৰো আমি থলুৱা শিপিনীসকলক আত্মনিৰ্ভৰশীল অসম সেই দৃষ্টিভংগীৰে আমি আজি বহুত বছৰৰ আগতেই আমাৰ থলুৱা শিপিনীসকলক থলুৱা আমাৰ চাদৰ মেখেলা গামোচা এনেকুৱা বিভিন্ন ধৰণৰ থলুৱা উৎপাদনৰ ক্ষেত্ৰত তেখেতসকলক আগবাঢ়ি যাবৰ কাৰণে আমি ছাত্ৰ সন্থাই যিমান পাৰোঁ আমি সহায় সহযোগ আগবঢ়াইছোঁ। আজি এই বিশেষ দিনটোত থলুৱা গামোচাৰ উৎপাদনৰ কাৰণে আমি এই শিপিনীসকলক আমি এই শিপিনী গাঁৱত আমি আমাৰ থলুৱাভাৱে গামোচা উৎপাদন কৰিবৰ কাৰণে সূতা আমি আগবঢ়াইছোঁ।